নমস্কাৰ বন্ধুসকল, মই লগত বৈছো আপোনালোকে চাই আছে আমাৰ ইউটিউব চেনেল নতুন দিন। বন্ধুসকল, আজি কেইদিনমান ধৰি কিনে এটা কথাই শুনি আছো, মেহেন্দি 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 কি, তাৰমানে কি মেহেন্দি? এই মেহেন্দিটো আমাৰ বস্তু নেকি? আমাৰ বস্তু এইটো মেহেন্দিটো? এইটো মেহেন্দিটো আমাৰ বস্তু নহয় নহয়, এইটো দিল্লী বম্বেৰ এইবিলাক মানুহৰ বস্তু। এইটোতো আমাৰ বস্তু নহয়, আমি বেলেগৰ বস্তুবিলাক অসমীয়া মানুহবিলাকে টানি টানি আনি কিনে নিজৰ কৰি লৈ আছো। আৰু আমাৰ নিজৰ বস্তুবিলাক কোনে চাব, কোনে টানি নিব? দিল্লী বম্বেৰ মানুহবিলাকে আমাৰ সেই কাতি বিহু, মাঘ বিহু, তাৰপিছত বহাগ বিহুবিলাক পালন কৰে নেকি? তুলসী চাকি জ্বলায় নেকি? হা, নজ্বলায় নহয়। আমাৰ অসমীয়া মানুহবিলাকে তাৰমানে আৰু অমুক আছে তমুক, তমুক আছে তমুক, অমুকৰ বস্তুত আন, তমুকৰ বস্তুত আন, আনি কিনে কিবা ৰচম কিবা ৰচম এইবিলাক ৰচম কৰি থাকে। আৰু আগতে বিয়া পাতিছিলে মানুহবিলাকে, দৰা বিয়া হ'লে তিনিদিন থাকে, একদিন জোৰণ, একদিন বিয়া, আৰু নেক্সট দিনাখন বিয়াত ভোজ থাকে। আৰু কইনাৰ বিয়াৰ দিনাখন দুদিন থাকে, এদিন জোৰণ একদিন বিয়া। তো আজিকালি চাৰি পাঁচদিন মেহেন্দি ৰচম কিবা ৰচম কিবা নচম এইবিলাক কি তাৰমানে? আৰে আমাৰ অসমৰ মানুহবিলাকৰ যোনবিলাক হিন্দী ভাষী আছে সিহঁতে এই মেহেন্দি ৰচম কিবা ৰচম কৰা সেইটো বেলেগ কথা, কিন্তু আমাৰ অসমীয়া সমাজৰ মানুহবিলাকৰ নিজৰ সংস্কৃতিবিলাক পাহৰি যাই কিনে বেলেগৰ সংস্কৃতিবিলাক টানি আছে, আমাৰবিলাক গুচি যোৱা। এনেকৈ যদি থাকোঁ, আমাৰ সংস্কৃতি, আমাৰ অসমীয়া মানুহ লাষ্টত এই ডাঙৰ এটা জিৰ' হৈ যাব, তাত বাহিৰে একো নাই। আৰু যোনবিলাক মানুহৰ টকা পইচা আছে সিহঁতে কৰক, সিহঁতৰ কোনো আপত্তি নাই। আৰু আমাৰ যেতিয়া এইবিলাক নিয়ম কৰি থাকিব, পাঁচ দহ বছৰ, দহ বছৰ পিছত দেখোন সেই হৈ যাব, এইগুলোকে গরিব মানুষের বিয়া পাতব নোৱাৰা হব, তেতিয়া কি হব? মরণ ধনী মানুষের নয়, গরিব মানুষবিলাকৰ মরণ হব, মিডল ক্লাস মানুষবিলাকৰ মরণ হব, যে তিনিদিনের ঠাইত আর দুদিন ভরাই দিব লাগবে, এইটা নিয়ম হয়ে যাব। তো মানুষবিলাক সিহঁতে মেহেন্দি করা নাই, অমুক করা নাই, তমুক করা নাই, এইবিলাক কথা আহি পড়ব। তো বন্ধুসকল, আপনাদেরকে মই কথাখানি কোৱাৰ কাৰণে বেয়া নাপাব, কারণ দুখ লাগে আমাৰ অসমৰ যোনবিলাক সংস্কৃতি সেইবিলাক আজিকালি লুপ্ত হৈ গৈছে, নতুন প্ৰজন্মই সেইবিলাক কথা গমে নাপাব দুদিন পিছত। আৰু দুদিন পিছত কিবা এটা এটাতে কিবা এখন চাংলি এখন লৈ কিনে এনেকৈ জন্তুৰ ফালে চাই সিহঁতক কিবা কৰি থাকে যে, আৰু দুদিন পিছত সেইটো আহিব, আৰু দুদিন পিছত মংগলসূত্ৰৰ ৰচম আহি যাব, মংগলসূত্ৰৰ ৰচম। আমাৰ অসমীয়া মানুহবিলাকে যদি নিজৰ সংস্কৃতিটো ধৰি ৰাখিব নোৱাৰে, তেতিয়াহ'লে বেলেগ বেলেগ মানুহ ৰাখিব নেকি? বেলেগ জাতিৰ মানুহে ৰাখিব নেকি? আমাৰ যোনবিলাক খাতি অসমীয়া সেইবিলাকেহে ৰাখিব লাগিব এইবিলাক। আৰু সেইদিনাখন ফেচবুকত মই এটা ভিডিঅ' পালোঁ, আমাৰ খাতি অসমীয়া সিহঁতে বিয়া হৈছে, সিহঁতক এটা ৰুমত লৈ গৈছে, আৰু সিহঁতে এটা অলপ অলপ মদৰ বটল দুজনে চবৰে আগত দি কিনে খাইছে। ইটোৰ কি, ইটোৰ কি? বিদেশৰ মানুহবিলাকে আমাৰ অসমীয়া সংস্কৃতি পালন কৰে নেকি? নকৰে নহয়। তো বন্ধুসকল, মোৰ বহুত খং উঠি আছিল কিবাকিবি অলপ ভিডিঅ' চাই কিনে, সেইকাৰণে এই ভিডিঅ'টো বনালোঁ। তো আপোনালোকে মোক বেয়া নাপাব, আৰু আমাৰ অসমীয়া সমাজৰ মানুহবিলাকে নিজৰ জাতিটো ৰক্ষা কৰিব লাগে, নহ'লে ভূপেন দাই কোৱা কথাটো মিলি যাব দে, অসম ৰখাটোলৈ যাব বুলি, অসমতে ভৱনীয় হ'ব বুলি ভূপেন দাই কৈ থৈ গৈছিল গানটোত। সেই কথাটো বেছিদিন নাই আৰু, লাহে লাহে হৈ আহি আছে। তো বন্ধুসকল, আপোনালোকে যদি ভিডিঅ'টো মোৰ চাই কিনে ভাল পালে, তেতিয়াহ'লে এটা লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব নিশ্চয় কৰিব। তো এতিয়া বন্ধুসকল, বেয়া চেয়া নাপাব মোক। তো এতিয়া মই বাই, আৰু খং উঠি আছিল কাৰণে মই এই ভিডিঅ'টো পটকৈ বনাই দিলোঁ। তো বেয়া চেয়া নাপাব বন্ধুসকল, বাই বাই।